নমস্কার, এই মুহূর্তে অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণলৈ দিবলৈ লৈছোঁ ডাঙৰ খবৰ। যিসকল দুখীয়া মানুহে এতিয়ালৈকে চৰকাৰী ঘৰ লাভ কৰা নাই, সেইসকল দুখীয়া মানুহে ভিডিঅ'টোত ক্লিক কৰিছে যদি অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকিব, কিয়নো অসম চৰকাৰৰ ঘোষণা অনুযায়ী আকৌ 1,00,000 নতুনকৈ প্ৰদান কৰিব চৰকাৰী ঘৰ। তো যিসকল মানুহে এতিয়ালৈকে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত চৰকাৰী ঘৰ লাভ কৰা নাই, সেইসকল দুখীয়া মানুহক অসম চৰকাৰে মুখ্যমন্ত্ৰী আৱাস যোজনাৰ অধীনত 1,00,000 চৰকাৰী ঘৰ প্ৰদান কৰিব। তো আপোনালোকে যদি চৰকাৰী ঘৰ পাব বিচাৰে তেন্তে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাব আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি আপোনালোকৰ বন্ধুবৰ্গকো চোৱাৰ কাৰণে সুযোগ প্ৰদান কৰিব। তো অসম চৰকাৰে বাজেট ঘোষণা কৰাৰ সময়ত চৰকাৰী ঘৰলৈ কি সিদ্ধান্ত গ্ৰহণ কৰিছে এতিয়া আপোনালোকক ভিডিঅ'টোৰ মাজত জনাই আছোঁ। অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব, লগতে ভিডিঅ'টো শ্বেয়াৰ কৰি আপোনালোকৰ বন্ধুবৰ্গকো চোৱাৰ কাৰণে সুযোগ প্ৰদান কৰক। তো ইয়াতে লিখা আছে মুখ্যমন্ত্ৰী আৱাস যোজনা। প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহ নোপোৱা ৰাজ্যৰ 1,00,000 ব্যক্তিক মুখ্যমন্ত্ৰী আৱাস যোজনাৰ অধীনত গৃহ প্ৰদানৰ ব্যৱস্থা। তো অসম চৰকাৰে বাজেট ঘোষণা কৰাৰ সময়ত এখন সিদ্ধান্ত গ্ৰহণ কৰিছে যে যিসকল দুখীয়া মানুহে এতিয়ালৈকে চৰকাৰী ঘৰ পোৱা নাই, সেইসকল দুখীয়া মানুহক অসম চৰকাৰে মুখ্যমন্ত্ৰী আৱাস যোজনাৰ অধীনত প্ৰদান কৰিব চৰকাৰী ঘৰ। তাৰপিছত আৰু কি কোৱা হৈছে চৰকাৰী ঘৰলৈ আপোনালোকক সুকীয়াকৈ জনাই আছোঁ। অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব। ইয়াতে লিখা আছে অৰুণোদয় মুখ্যমন্ত্ৰী আয়ুষ্মান অসম যোজনা, খাদ্য সুৰক্ষা নিশ্চিত আৰু মুখ্যমন্ত্ৰী আৱাস যোজনা এই 4 আঁচনিৰ জৰিয়তে দৰিদ্ৰ নিবাৰণৰ দিশত এক সবল পদক্ষেপ গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে। তো অসম চৰকাৰে 2023 চনত বাজেট ঘোষণা কৰাৰ সময়ত সিদ্ধান্ত গ্ৰহণ কৰিছিল যে অসমত নতুনকৈ অৰুণোদয় আয়ুষ্মান কাৰ্ড, লগতে ৰেচন কাৰ্ড আৰু মুখ্যমন্ত্ৰী আৱাস যোজনাৰ কাম আৰম্ভ কৰিব। ইতিমধ্যে কিন্তু অসম চৰকাৰে 3 আঁচনিৰ কাম রূপায়ণ করেছে, লগতে এতিয়া প্রদান করব মুখ্যমন্ত্রী আবাস যোজনার সরকারি ঘর। তো যিসকল দুখিয়া মানুহে এতিয়ালৈকে সরকারি ঘর পোৱা নাই, সেইসকল দুখিয়া মানুহৰ কাৰণে আহি গল সোণালী সুযোগ। এই সুযোগতে আপোনালোকে লাভ কৰিব পাৰিব মুখ্যমন্ত্রী আবাস যোজনার সরকারি ঘর। ইয়াতে আৰু কি লিখা আছে আপোনালোকক পঢ়ি শুনাই দিছো, অনুগ্রহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব। ইয়াতে লিখা আছে মুখ্যমন্ত্রী আবাস যোজনা। প্রধানমন্ত্রী আবাস যোজনার সমপৰিমাণৰ আৰ্থিক সাহায্য প্ৰদান, 1,00,000 পৰিয়ালক সাঙুৰি লোৱাৰ লক্ষ্য। তো অসম চৰকাৰে বাজেট ঘোষণা কৰাৰ সময়ত সিদ্ধান্ত গ্ৰহণ কৰিছে যে অসমত নতুনকৈ 1,00,000 পৰিয়ালক সাঙুৰি ল'ব মুখ্যমন্ত্ৰী আৱাস যোজনাৰ অধীনত। লগতে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ সমপৰ্যায়ৰ টকা কিন্তু মুখ্যমন্ত্ৰী আৱাস যোজনাৰ অধীনত আপোনালোকক প্ৰদান কৰিব। তো যিসকল মানুহে এতিয়ালৈকে চৰকাৰী ঘৰ পোৱা নাই আৰু নতুনকৈ 2024 চনত চৰকাৰী ঘৰ পাব বিচাৰে, সেইসকল দুখীয়া মানুহে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব আৰু এনেকুৱা নতুন নতুন ভিডিঅ' সকলোতকৈ আগত চাই থাকিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি আপোনালোকৰ বন্ধুবৰ্গকো চোৱাৰ কাৰণে সুযোগ প্ৰদান কৰিব, যাতে আপোনালোকৰ বন্ধুবৰ্গই চৰকাৰী ঘৰ লাভ কৰে।